অঁ কুচিয়া কেনেকৈ দাদা? 400 টকা বেছি আছে। তো আজি বনাওঁ আমি কুচিয়া। যোৱাকালি আনি ফ্ৰিজত থৈ দিছিলোঁ। কুচিয়াটো কাটি দিলে যিহেতু তাৰ টেষ্টটো ওলাই যায়, চ' কাটি অনা নাই, গোটাকৈ আনিছোঁ। তো এতিয়া প্ৰথমে গৰম পানীতে অলপ ধুই ল'লোঁ। এতিয়া কুচিয়াডাল মই ধুনীয়াকৈ পিচ কৰি ল'ম, তাৰপিছত বনাম। তো কুচিয়াখিনি ধুনীয়াকৈ মই পিচ কৰি ল'লোঁ। এইটো পিঁয়াজ কুটি ল'লোঁ মই 3টা ধুনীয়াকৈ। নহৰু আদা বখলিয়াই থৈছোঁ, এইখিনি মই পেষ্ট কৰি ল'ম এতিয়া। আৰু এয়া শুকান জলকীয়া আৰু গোটা জিৰা গৰম পানীত তিয়াই থৈছোঁ। মানে মই পাউডাৰ মছলা ইউজ কৰি ইমান ভাল নাপাওঁ, তো আমাৰ এনেকৈ নিজে বনাই ল'লে মছলাটো, মাংসই হওক বা যিয়ে নবনাওঁ, টেষ্টটো প্ৰথমতে কেৰাহীটো গেছত দি ল'লোঁ। আৰু ইয়াত এতিয়া অলপ মিঠাতেল দিম। তেলখিনি গৰম হোৱাৰ পিছত আমি কুচিয়াখিনি ভাজিম। তো তেলখিনি গৰম হ'ল। এতিয়া আমি প্ৰথম মাছ যেনেকৈ ভাজে কুচিয়াখিনি ভাজি ল'ম। অলপ কম জুইত ভাজিব। এতিয়া ইয়াতে দিলোঁ নিমখ আৰু অলপ হালধি দি দিলোঁ। এতিয়া ইয়াতে দিলোঁ আদা নহৰু পেষ্ট। এতিয়া দিলোঁ ইয়াত কাটি থোৱা পিঁয়াজখিনি। এতিয়া ইয়াতে জিৰা জালুক আৰু শুকান জলকীয়াৰ পেষ্টখিনি দিলোঁ। তাৰপিছত মিক্স কৰি অকণমান দেৰি ভাজি ল'ম। এতিয়া দিছোঁ কাটি থোৱা আলুখিনি। এতিয়া কম জুইত ভাজি থাকিম আৰু শেষত আমি ইয়াতে অকণমান গ্ৰেভি যিহেতু কৰিম, এতিয়া আমি গৰম পানী কৰি লাষ্টত অলপ গৰম পানী দি এইখিনি ঢাকোন মাৰি দিলোঁ। তো মাংস ৰেডি, মানে কুচিয়া মাংস। আৰু ভাত বাঢ়ি লৈছোঁ, ধুনীয়াকৈ খাম এতিয়া।